দৰঙৰ দলগাঁৱত আৰক্ষীৰ গাঁজা বিৰোধী অভিযান অব্যাহত আছে। শেহতীয়াকৈ আৰক্ষীয়ে অভিযান চলাই বোজন পৰিমাণৰ গাঁজা জব্দ কৰিবলৈ সক্ষম হৈছে। এটা ড্ৰাগছ বেপাৰীকো আটক কৰিছে আৰক্ষীয়ে। দৰঙৰ দলগাঁৱত আৰক্ষীৰ এই অভিযান গাঁজাসহ আটক কৰা হৈছে ড্ৰাগছ বেপাৰীক। 22 কেজি গাঁজা জব্দ কৰিছে আৰক্ষীয়ে। লালপুলত গাঁজাসহ আটক কৰা হৈছে কুখ্যাত বেপাৰীটোক। এখন এল্টত আহিছিল দুটা বেপাৰীটো আৰু বেপাৰীটোৰ নাম হৈছে সুনীল দৈমাৰী। ভৈৰৱকুণ্ডৰ পৰা দলগাঁৱত বেচিবলৈ আনিছিল গাঁজাখিনি। খবৰ পাইছিলোঁ যে ওদালগুৰি ছাইডৰ পৰা আমাৰ সেইফালে দলগাঁও ফাললৈকে কিবা ভাংজাতীয় সামগ্ৰী আহিব। সেইমতে আমাৰ বৰ্ডাৰত নাকা চেকিং লাগি আছে। বৰ্ডাৰ মানে আমাৰ লালপুলত, লালপুল আৰু এইটো ওদালগুৰি যিটো আমাৰ বৰ্ডাৰ, তাত নাকা চেকিং লাগি আছে। নাকা চেকিঙক আমাৰ সক্ৰিয় কৰা হৈছিলে আৰু প্ৰায় 2:55 বজাত এখন এল্ট' গাড়ী লালপুল দিশৰ পৰা আমাৰ ওদালগুৰি দিশে আহে। সেইখন গাড়ীখন ৰখাই চাৰ্চ কৰোঁতে সন্দেহ হয় আৰু তেতিয়া আমাৰ নাকা চেকিং পাৰ্টি আমাক খবৰ দিয়াত আমি গৈ গাড়ীখন থৰলি চেকিং কৰোঁ। চেকিং কৰাত গাড়ীখনৰ ভিতৰৰ পৰা 5টা পেকিং, পলিথিনত পেকিং কৰা গাঞ্জাৰ বেগ